নমস্কার বাতৰলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি আৰু প্ৰথমটো খবৰ বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তৰ অশোক হৈকিয়াৰ জামিন মঞ্জুৰ কৰা হৈছে বিশেষ ন্যায়াধীশ আদালতত জামিন মঞ্জুৰ কৰা হৈছে হৈকিয়াৰ এছকাৰ বেংকৰ ঋণ কেলেংকাৰীত জড়িত থকাৰ অভিযোগত দেওবাৰে CBI-এ গ্ৰেপ্তাৰ কৰিছিল প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত হিতেশ্বৰ হৈকিয়াৰ কনিষ্ঠ পুত্ৰ অশোক হৈকিয়াক আৰু 9 লাখ টকাৰ ঋণ লৈ পৰিশোধ নকৰা গোচৰত দোষী সাব্যস্ত হৈছিল অশোক হৈকিয়া সৰু মটৰীয়া স্থিত ঘৰত অভিযানৰ পাছতে CBI-এ গ্ৰেপ্তাৰ কৰিছিল হৈকিয়াক পল্টন বজাৰৰ থানাত ৰুজু হৈছিল কেলেংকাৰীৰ গোচৰ পৰৱৰ্তী সময়ত CBI-লৈ হস্তান্তৰ কৰা হৈছিল গোচৰটো CBI-ৰ কলকাতা শাখাটো 5/E/2001 আৰু 6/E/2001 নম্বৰৰ ৰুজু হৈছিল গোচৰ আৰু সেই গোচৰত গ্ৰেপ্তাৰ কৰি CBI-এ এৰাতি নিজৰ জিম্মাত ৰখাৰ পিছতে জামিন পালে অশোক হৈকিয়াই আৰু অশোক হৈকিয়াই ইতিমধ্যে সেই সন্দৰ্ভত আচলতে ঘটনাটো কি আছিল সেই সন্দৰ্ভত জনাইছে সাংবাদিকৰ আগত গ্ৰেপ্তাৰ হোৱাৰ পূৰ্বে সংবাদ মাধ্যমৰ আগত জনাই গৈছে যে আচলতে এইটো কেতিয়াবাই নিষ্পত্তি হোৱা এটা খবৰ বা গোচৰ সেই ঋণ কেতিয়াবাই পৰিশোধ কৰা হৈছিল কিন্তু তাৰ পিছতো যিহেতু বেংকৰ তৰফৰ পৰা CBI-ক জনাই থোৱা হৈছিলে বা সেই সময়ত গোচৰ ৰুজু কৰা হৈছিল গতিকে বেংকৰ তৰফৰ পৰা হয়তো এই কথা জনোৱা হোৱা নাছিল যে ইতিমধ্যে ঋণ দিয়া শেষ হৈছে বা সমাপ্ত হৈছে কিন্তু পৰৱৰ্তী সময়ত কালি সন্ধিয়াৰ ভাগত গ্ৰেপ্তাৰ কৰা হয় আৰু তাৰপিছত এৰাতি ৰাখি আজি জামিন মঞ্জুৰ কৰা হয় ভাস্কৰ হাজৰিকা আছে আমাৰ সৈতে আমি সংযুক্ত হৈছোঁ ফোনযোগে ভাস্কৰ আপোনাৰ সৈতে সংযুক্ত হৈছোঁ ইতিমধ্যে শেহতীয়া খবৰ আমাৰ হাতত আহি পৰিছে যে জামিন দিয়া হৈছে হৈকিয়াক অশোক হৈকিয়াক হয় পাপৰি ইতিমধ্যে কিছু সময় পূৰ্বে যিহেতু আচলতে কামৰূপ মুখ্য ন্যায়াধীশ আদালতত হাজিৰ কৰাইছিলে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ কনিষ্ঠ পুত্ৰ অশোক হৈকিয়াক আৰু তাত তেওঁক ইয়াত আদালতত হাজিৰ কৰাৰ পাছতে আমি শেহতীয়াকৈ আমি জানিব পাইছোঁ যে তেওঁ যিটো গোচৰ আছিলে যিটো আচলতে বেংকৰ যিটো প্ৰায় 9 লাখ টকাৰ ঋণ পৰিশোধ নকৰাৰ যিটো অভিযোগ আছিলে তেওঁৰ বিৰুদ্ধে যি কলকাতা CBI-ত যি গোচৰ ৰুজু হৈছিলে সেই গোচৰত ইতিমধ্যে জামিন লাভ কৰিছে কাৰণ ইতিমধ্যে যোৱাকালি আমি জ্ঞাত সকলে যিহেতু তেওঁক যেতিয়া CBI-ৰ দল যেতিয়া সেই তেওঁ বাসগৃহত উপস্থিত হৈছিল সেই সময়ত তেওঁ গ্ৰেপ্তাৰ পূৰ্বে আচলতে সংবাদ মাধ্যমৰ এটা কথা কৈছিলে যে তেওঁ সেই দিন যিহেতু 1998 চনতে সেই পল্টন বজাৰ থানা এটা গোচৰ ৰুজু হৈছিলে এছকাৰ্ট বেংকে সেই গোচৰ দাখিল কৰিছিলে তাৰপাছত 2001 বৰ্ষত সেই গোচৰটো আচলতে CBI-এ কোৰ্টলৈ আচলতে প্ৰেৰণ কৰাইছিলে আৰু তাৰপাছত 2013 বৰ্ষত তেওঁ দোষী সাব্যস্ত হৈছিলে আৰু তাৰপাছতে তেওঁ সেই যিটো ঋণ আছিলে সেই ঋণ পৰিশোধ কৰা বুলি কৈছিলে কিন্তু সেই ঋণ পৰিশোধ কৰাৰ পিছত যিখন NOC পোৱা হয় সেই NOC খন আচলতে CBI-ত যিহেতু গোচৰ চলি আছিলে গতিকে তেনে ক্ষেত্ৰত CBI-ত আচলতে সেই NOC খন দাখিল কৰিব লাগিছিল কিন্তু সেই দায়িত্ব হয়তো বেংকে যিহেতু বেংকৰ দায়িত্ব আছিলে গতিকে সেই বেংকে হয়তো সেই সময়ত সেই NOC খন দাখিল কৰা নাছিলে আৰু যাৰ বাবে যোৱাকালি তেওঁক গ্ৰেপ্তাৰ কৰা হ'ল আৰু গ্ৰেপ্তাৰ কৰাৰ পাছত তেওঁক নিশাটো CBI-এ নিজৰ জিম্মাত লৈছিল আৰু তাৰপাছত আজি কিছুমান পূৰ্বে বিশেষ ন্যায়াধীশালয়ত সাজি কৰা হৈছে আৰু আমি এই মুহূৰ্তত খবৰ দিব বিচাৰিছোঁ শেহতীয়াকৈ যে অশোক হৈকিয়াক যিটো জামিন যিটো গোচৰ আছিল সেই গোচৰত ইতিমধ্যে জামিন পাইছে গতিকে কিছুমান পাছতে তেওঁ অধিবক্তাৰ সৈতে আমি ভাষ্য সংগ্ৰহ কৰিব চেষ্টা কৰিম তেওঁৰ সৈতে আমি ভাষ্য সংগ্ৰহ কৰিব চেষ্টা কৰিম যে প্ৰকৃতাৰ্থত তেওঁ সেই যিখন NOC সেই NOC খন তেওঁ দাখিল কৰিছিল নে নাই আচলতে সেই NOC খন দাখিল কৰাৰ দায়িত্ব তেওঁ আছিল নে বেংক কৰ্তৃপক্ষ আছিল আৰু যদিহে আচলতে বেংক কৰ্তৃপক্ষ আছিল গতিকে বেংক কৰ্তৃপক্ষ কিয় আচলতে CBI-ক সেইখন NOC দিয়া নাছিল যাৰ বাবে আচলতে তেওঁ হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হ'ল গতিকে সমগ্ৰ বিষয়টো কিছু সময়ৰ পাছতে আমি স্পষ্টভাৱে ক'ব পৰা যাম যেতিয়া তেওঁ অধিবক্তা বা সেই অশোক শইকীয়া যি ভাষ্যটি ভাষ্য সংগ্ৰহ কৰিবলৈ সক্ষম হ'ম নিশ্চয় ভাস্কৰ এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু হয় ভাস্কৰে যিহেতু আমাক জনাইছে যে আৰু কিছু সময়ৰ পিছত আৰু হয়তো অধিক খবৰ জানিব পৰা যাব কাৰণ অশোক শইকীয়াৰ ইতিমধ্যে জামিন মঞ্জুৰ কৰা হৈছে তেওঁ ওলাই অহাৰ পিছতে এনেধৰণৰ কিছু প্ৰশ্ন উত্থাপন হ'ব যে NOC খন আচলতে জমা দিয়াৰ দায়িত্ব কাৰ আছিল যদি বেংকৰ আছিল বেংকে সেই দায়িত্ব কিয় পালন কৰা নাছিল যাৰ বাবে এগৰাকী লোকে হাৰাশাস্তি খাবলগীয়া হ'ল আৰু যদিহে তেওঁৰ দায়িত্ব আছিল সেই দায়িত্ব তেওঁ কিয় পালন নকৰিলে আৰু যাৰ পৰিণতিত কালি সন্ধিয়াৰ ভাগত গ্ৰেপ্তাৰ কৰা হ'ল ৰাতি ৰখা হ'ল আৰু তাৰপিছতে মুকলি কৰি দিয়া হৈছে জামিনত যি কি নহওক সবিশেষ খবৰৰ বাবে আমি কিছু অপেক্ষা কৰিব লাগিব আৰু কিছু সময় পিছতে ভাস্কৰে আমাক এই সন্দৰ্ভত আৰু অধিক জনাব কিন্তু পুনৰ কৈছোঁ যে এটা ঋণৰ কথা আছিল আৰু সেই ঋণ কেতিয়াবাই পৰিশোধ কৰা হৈছিল কিন্তু NOC খন জমা নিদিয়াৰ বাবে কালি CBI-ৰ দ্বাৰা গ্ৰেপ্তাৰ হৈছিল অশোক শইকীয়া লামডিং বনাঞ্চলত উচ্ছেদ অভিযান প্ৰশাসনৰ দুদিন ধৰি প্ৰশাসনে চলাব এই উচ্ছেদ অভিযান আজি পুৱাৰ প্ৰায় উচ্ছেদ অভিযান আৰম্ভ কৰিছে প্ৰশাসনে উচ্ছেদ চলোৱা হৈছে লামডিং বনাঞ্চলৰ ভেটনালা আৰু কমৰপানী বেদখলস্থলীত আৰু প্ৰায় 500 হেক্টৰ ভূমিত উচ্ছেদ চলাইছে প্ৰশাসনে উচ্ছেদৰ বাবে ইতিমধ্যে অতিৰিক্তভাৱে মুঠ 7টা কোম্পানী মোতায়েন কৰা হৈছে ইয়াৰ ভিতৰত 4টা কোম্পানী CRPF আৰু 3টা কোম্পানী অসম বেটেলিয়নৰ বিশাল আৰক্ষী বাহিনীক লগত লৈ আৰক্ষী অধীক্ষক উপায়ুক্ত আৰু বন বিভাগৰ শীৰ্ষ বিষয়াই তন্নতন্নকৈ নিৰীক্ষণ কৰিছে বেদখলস্থলী ইতিমধ্যে উচ্ছেদৰ পূৰ্বে বনাঞ্চল ত্যাগ কৰিছে একাংশ বেদখলকাৰীয়ে
আমি বেদখলকারী যেহেতু অধিকাংশ বেদখলকারী ইতিমধ্যে তার পৰা আঁতৰি গৈছে আৰু আজি হাতি লৈ এনে ধৰণৰ উচ্ছেদ চলাই থকা হৈছে উচ্ছেদস্থলীৰ পৰা আমাৰ সাংবাদিক নীলুৎপল বৰাৰ এক ৰিপৰ্ট আমি আগবঢ়াম বৰ্তমান দেখুৱাই আছো হুজাই নকৰিবা পৰে পৰে দেখুৱাই আছো আমাৰ সাংবাদিক কোনক কৰ্ম আছে হুজাই আৰু আমি দেখুৱাই আছো যে এয়া হাতিৰ সহযোগ প্ৰণৱৰ হাতিৰ সহযোগ বৰ্তমান দেখুৱাই আছো এয়া বৰ্তমান যি বেদখল উচ্ছেদ কৰা হৈছে প্ৰণৱ পৰে পৰে কেইবাটাও ঘৰ উচ্ছেদ কৰা হৈছে এতিয়ালৈকে উচ্চ পৰে পৰে বহুকেইখন ঘৰ ইতিমধ্যে ইয়াত উচ্ছেদ কৰা হৈছে আৰু হাতি ব্যৱহাৰ কৰা হৈছে কিয়নো ঘৰবিলাক যি মাটিৰে তেওঁলোকে নিৰ্মাণ কৰিছিলে মাটিৰে নিৰ্মাণ কৰাৰ কাৰণে ইয়াত হাতি ব্যৱহাৰ কৰা হৈছে জে চি বি ব্যৱহাৰ কৰা হৈছে সমান্তৰালভাৱে কিছু শ্ৰমিকো অনা হৈছে শ্ৰমিকবিলাকে সেই ঘৰবোৰ উচ্ছেদ কৰি আছে প্ৰশাসনৰ লোক আছে উপায়ুক্ত আছে উপায়ুক্ত নিজে ইয়াত উপস্থিত হৈছে পোৱাৰ ভাগত একেদৰে আৰক্ষী অধীক্ষক বনপুৰকাষ্ট নিজে উপস্থিত হৈছে নিজে তদাৰক কৰি আছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় ইয়াৰ প্ৰতি তেওঁলোকে এক প্ৰকাৰ লক্ষ্য ৰাখিছে আৰু এক সষ্টম হৈ থকা দেখা গৈছে আৰু আৰু ইয়াত সংখ্যালঘু লোক কিমান আছিলে বা জনগোষ্ঠীৰ লোক কিমান আছিলে নিশ্চয় ইয়াত থলুৱা কিছু লোক আছিলে যে খিলঞ্জীয়া লোক আছিলে ইতিমধ্যে তেওঁলোকে আঁতৰি গৈছে বা ইয়াত গীৰ্জা আছে মছজিদ আছে ভিতৰত যদি আমি সোমাই যাওঁ ভিতৰতো মছজিদ আছে মুছলমান লোকসকল আছে ইয়াত বহুত আছিলে কম আছিলে কিছু খিলঞ্জীয়া লোক কিন্তু সকলো ইয়াৰ পৰা ইতিমধ্যে আঁতৰি গৈছে তেওঁলোকে আমি এটাই কথা ক'ব লাগিব যে তেওঁলোকে ইতিমধ্যে পুনৰ এই য'ত বেদখল হৈছিলে বেদখল স্থানৰ পৰা কিছু দূৰত্বত গৈ তেওঁলোকে পুনৰ চৰকাৰী ভূমিত তেওঁলোকে বাহৰ পাতিছে শিবিৰ পাতিছে তাতে তেওঁলোকে আশ্ৰয় লৈ আছে আমি এটাই কথা ক'ব লাগিব বা অনুভৱ কৰি আছোঁ যে পুনৰ সেইসকল লোকে যাতে ইয়াত আহি যাতে তেওঁলোকে পুনৰ সেই বেদখল মুক্ত হোৱা ভূমিখিনি পুনৰ তেওঁলোকে দখল কৰাৰ সম্ভাৱনা আছে এই ক্ষেত্ৰত চৰকাৰে গুৰুত্ব দিব লাগিব নহ'লে পুনৰ কিয়নো ইয়াৰ পূৰ্বে এখন স্থান পুনৰ পূৰ্বেও ইয়াত বেদখল মুক্ত কৰা হৈছিল কিন্তু পুনৰবাৰ ইয়াত বেদখলকাৰীয়ে দখল কৰিছে প্ৰণৱে যিটো কথা কৈছে আমি পুনৰ উল্লেখ কৰিম যে ইয়াত বেদখল মুক্ত কৰাৰ পিছত পুনৰ বেদখল হোৱাৰ সম্ভাৱনা আছে কাৰণ যিসকল লোকক উচ্ছেদ কৰা হৈছে তেওঁলোকে কিন্তু চৰকাৰী ভিত্তিত বৰ্তমান শিবিৰ পাতি আশ্ৰয় গ্ৰহণ কৰি আছে গতিকে পৰৱৰ্তী সময়ত সেই বিষয়সমূহৰ চৰকাৰখন লক্ষ্য ৰাখিব লাগিব আৰু আনহাতে 500 হেক্টৰ ভূমি চলি থকা উচ্চস্থলীত আছে আমাৰ সাংবাদিক প্ৰণৱ শৰ্মাও গতিকে প্ৰণৱ শৰ্মাৰ এক প্ৰতিবেদন আগবঢ়াম কিছু সময় পূৰ্বে লামডিং বনাঞ্চলৰ কমৰপানী অঞ্চলত যি বেদখলকাৰী আছিলে বেদখলকাৰীক ইতিমধ্যে বন বিভাগ আৰু হোজাই আৰক্ষী প্ৰশাসন জিলা প্ৰশাসনে তেওঁলোকক উচ্ছেদ কৰিছে বা তেওঁলোকে সেই নিজৰ যি ঘৰ আছিলে ঘৰবোৰ ত্যাগ কৰি ওলাই আহিছিলে কিন্তু ত্যাগ কৰি ওলাই অহাৰ পিছত তেওঁলোকে ক'ত আশ্ৰয় লৈছিলে সেই দৃশ্য বা সেই কথা সকলোৱে চিন্তা চৰ্চা কৰি আছিলে ইয়াৰ মাজতে আমি এটা দেখুৱাব লৈছোঁ দৃশ্য যে যি বেদখলকাৰী আছিলে কমৰপানী অঞ্চলত বেদখলকাৰীক ইতিমধ্যে প্ৰশাসনে সেই স্থানৰ পৰা উচ্ছেদ কৰাৰ পিছত বেদখলকাৰীসকল ইয়াত ইতিমধ্যে ওলাই অহাৰ পিছত জাঞ্জু অঞ্চলৰ ইতিমধ্যে তেওঁলোকে ইয়াত নিজাববীয়াকৈ অস্থায়ী শিবিৰ পাতিছে আৰু ইয়াত তেওঁলোকে ইতিমধ্যে পুনৰ বাহিৰে ইয়াত ঘৰ সাজি নিৰ্মাণ কৰি আছে আৰু হয়তো তেওঁলোকে ইয়াতে আশ্ৰয় ল'ব আমি কথা পাতিবলৈ যত্ন কৰিম দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ যে দেখা গৈছে আপোনালোকে সেই স্থানৰ পৰা ওলাই আহিছে হয় তাৰ পৰা ওলাই আহিছে কিমান বছৰ ধৰি তাত আছিলে আপোনালোকে আমি 10 বছৰমান হ'ল আপোনালোকে যে তাত ঘৰ বনাইছিলে মাটি কাৰোবাৰ পৰা কিনিছিলে নেকি অঁ কিনিছিলোঁ কাৰ পৰা কিনিছিলে এইটো মহিবুৰ ৰহমান কিমান টকাৰে কিনিছিলে 1,41,000 আপোনালোকে জানে এইটো মাটি বনাঞ্চলৰ মাটি তথাপিও আপোনালোকে কিয় টকা দি কিনিছে না সিহঁতেতো আমি ইয়াত নাছিলোঁ মৰিগাঁও আছিলোঁ সিহঁতে তাত গৈ গৈ কৈছে নহয় এইটো কেনেকুৱা কি কৰিব লাগে মাটি পট্টা দিব লাগে আমিহে দিম আমি লাইন কৰিম কি কৰে এইটো মানুহজন কি কৰে যাৰ পৰা কিনিছিলে মানুহজনতো এতিয়া জেভেঞ্চিত আছিলে আগত জেভেঞ্চিত আছিলে এতিয়া আছে নাই মানুহজন এতিয়া মানুহজন আছে আপোনালোকে যিহেতু এতিয়া তাৰ পৰা উচ্ছেদ কৰি দিছে আপুনি তেখেতৰ লগত যোগাযোগ কৰিছিলে নেকি কি কাৰণে আমাৰ উচ্ছেদ কৰিছে অঁ যোগাযোগ মানে কেইদিন আগত কৰিছিলোঁ আমি সি কৈছে নহয় এতিয়া ৰ তহঁতক আৰু কেনেকুৱা খুৱাব লাগে এইটো ৰাস্তা আমিহে কৰিম তেওঁ কৰি দিম বুলি কৈছে অঁ কৰি দিম বুলি কিন্তু এতিয়া আপুনি নিজৰ ঘৰটো এৰি ওলাই আহিছে অঁ নিজৰ ঘৰ ওলাই আছে এতিয়া তাক আমি লগ নাপাম এতিয়া বিচাৰি নি এক সপ্তাহ 10 দিন হ'ল বিচাৰি নাপাম তাক মানে যেতিয়া প্ৰশাসনে তাত উচ্ছেদ হ'ব বুলি আপোনালোকে গম পাইছে তাৰপিছত তেখেতে আপোনালোকক কৈছে যে আপোনালোকে তাতে থাকক আমি ব্যৱস্থা কৰিম অঁ ব্যৱস্থা কৰিম এনেকুৱা কৈছে কোনে কৈছে কথাটো এইটো মহিবুৰ ৰহমান কি হয় তেখেত এইটো জেভেঞ্চি আছিলে আগত আপোনাৰ নামটো মোৰ নাম শাহাবুদ্দিন আপোনাৰ ঘৰ প্ৰকৃত ঘৰ ক'ত মৰিগাঁও ডিষ্ট্ৰিক্ট লাহৰিঘাট সমষ্টি আপোনালোকে তাত ঘৰ থকা স্বত্তেও ইয়াত কিয় আহি আপোনালোকে নাই আমি তাৰ পৰা গুচি আহিছোঁ আমাৰ তাতেও মানে মাটি বাৰী নদীয়ে নৈ গ'ল খহাই মাটি বাৰী নাই খেতি বাতা কৰিব নোৱাৰোঁ এতিয়া সিও এটা সুবিধা দিছে যে এইটো কেনেকুৱা চাব লাগে এইটো আমিহে চাম কিমান মাটি কিনিছিলে 1,10,000 এইটো 20 বিঘামান 20 বিঘা বনাঞ্চলৰ অঁ বনাঞ্চল কিবা খেতি কৰিছিলে তাত নাই খেতি আমি কৰা নাই এতিয়াও খেতি কৰা নাই এতিয়া আপোনালোকে আশ্ৰয় যে য'ত লৈছে এইটোতো চৰকাৰী ভূমি ইয়াতে আকৌ আপোনালোকে ঘৰ বনাইছে ইয়াত থাকিব নাই এতিয়াতো আমি এইটোও চৰকাৰী ভূমি হয় এতিয়া আমি যাবলৈ কোনো উপায় নাই সেইটো কাৰণে ইয়াত ৰখি আছোঁ আৰু ইয়াত থাকিব থাকিব
নিশ্চয় কয় এ যেহেতু এক গুরুত্বপূর্ণ কথা হয়েছে তেওঁলোকে যে বনাঞ্চলের ভূমি তেওঁলোকে ক্রয় করেছিল এজন লোকের পর আর নিজেই সেই লোকজনের নাম প্রকাশ করেছে কি টাকা দিয়ে ক্রয় করেছিল সেই ভাষ্য প্রদান করেছে মানে দাদা আপনার ওসর আইসো যেহেতু আপনিও তাত আসলে তারপরে উলাই আছে আপনি হয় কি বছর ধরে আসলে আপনার আমি ইয়াত 10-12 বছর হয়ে গেল এনেকা যাব কি নাম আপনার রফিকুল আলী আচ্ছা আপনাদের কি বনাঞ্চলের মাটি বেদখল করেছিল না কারোবার পর ক্রয় করেছিল না আমি ইয়াত মানুষের মাটি তলা আছিল মাটি বাড়ি নাই আমি মানুষের মাটি খেতি বাড়ি করেছি মানে কোনে বহিব দিছিল আপনাদের ইয়াত একটা মানুষ আছে মদ্রিস বলে নাম কি বলি কই বহাইছে আপনাদের আমাক বহাইছে যে খেতি বাড়ি গরিব মানুষ দুখিয়া মানুষ ইয়াত মাটি আছে খেতি বাড়ি খাই থাকুক মানে বনাঞ্চলত আপনার কিমান মাটি আছে ইয়াত 10 বিঘা আছে 10 বিঘা এতিয়া ঘর বাড়ি নিজে এরি আইছে হয় প্রশাসনে গোটাই ভাঙি দিছে হয় ভাঙি দিছে এটা কি করবো আপনাদের কত যাব আমি তো যাবলে রাস্তা নাই আমি ইয়াত মানে দুখিয়া মানুষ আমি ইয়াত যে রুখিছো ইয়াত তো মানে কোনো গ্যারান্টি নাই আমি এনেকা মানে দুখিয়া হয়েছো এতিয়া সরকারক মানে এতিয়া জাঞ্জু বজারের পুনর সরকারি ভূমিতে আপনাদের এতিয়া আশ্রয় শিবির পাতি বহি আছে হয় হয় ইয়াতে থাকিব হয় ইয়াত থাকিম নিশ্চয় কয় এইদরে আমি যখন বেদখলকারী আছিলে ইতিমধ্যে প্রশাসনে তারপর উচ্ছেদ করেছে উচ্ছেদ করার পিছত উলাই আহি জাঞ্জু বজারের সমীপরে সরকারি ভূমিতে এনেদরে অস্থায়ীভাবে আশ্রয় শিবির পাতি ইয়াতে ইতিমধ্যে হয়তো বাহর পাতি থাকিব কিছুদিন ইয়াত থাকিব বা পুনের কোর্ট সংস্থাপন দিয়ে সেয়া পরবর্তী সময় লক্ষণীয় হব কিন্তু এটাই কথা আমি উল্লেখ করব লাগবে যখন বেদখলকারী আসলে কমর পানির থাকা বেদখলকারীক এই উক্ত অঞ্চলের এজন লোকে সেই সকল লোকক মাটি বিক্রি করা বলে ইতিমধ্যে এজন লোকে আমার আগত প্রকাশ করেছে লগতে যেতিয়া প্রশাসনে সেই স্থানের পর উচ্ছেদ হব বলে তেওঁলোকক জানাইছিলে আর সেই সময়ত সেইজন লোকে তেওঁলোকক সেই স্থান ত্যাগ নকৰিবলৈ তেওঁলোকক মন্তব্য করেছিল বা তেওঁলোকক অবগত করেছিল বলে ইতিমধ্যে সেই গুরুত্বপূর্ণ মন্তব্য কেবল News18 অসম নর্থ ইষ্টর ক্যামেরার আগত মন্তব্য করা দেখা গেছে আজাদীর অমৃত মহোৎসবের দেশ দুগ্ধ বিপ্লবের সূচনা করা আমূল ব্র্যান্ডে 75 সংখ্যক বর্ষপূর্তি পালন করে আছে আর ইয়াপাহাতে আপনার জানাও আহক যে আমূলে কেন সময়ে সময়ে সফলতার কাহিনী দেশে বিদেশে প্রচার করে আহিছে আমূলে কেনেক নিত্য নতুন ধরনের নিজের উৎপাদিত সামগ্রীর বিষয়ে জনসাধারণক জানাই আহিছে আমূলের প্রকৃত বিজ্ঞাপনে নতুন কাহিনী কয় আমূলে সদায় চেষ্টা করে নিজের কথা নিরলে আর আমোদজনকভাবে কেন আপনার ওসর যাব পারে চাও আহক আমূলের এই অমূল্য কাহিনী गुजरात के किसानों का सपना सरदार वल्लभ भाई पटेल तक पहुंचा, तो अमूल आंदोलन की मजबूत नींव पड़ी अमूल दूध आंदोलन देश में दूध का उत्पादन करने वाले किसानों को समृद्धि की नई राहें दिखा रहा है अमूल की कामयाबी कितनी बड़ी है इसका अंदाजा आपको इस बात से ही लग जाएगा कि आज डेयरी और पशुपालन उद्योग भारत में करीब 10 करोड़ किसान परिवारों की रोजी रोटी का जरिया है इससे साफ हो जाता है कि एक छोटा सा सपना भी अगर पूरी ईमानदारी से देखा जाए तो वो पूरा जरूर होता है खबर आरु आसे हमोयति बिरोटी Kumar Engineering Power Dealer now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited 7002845016. লামডিং উচ্ছেদক লৈ মন্তব্য করলে মুখ্যমন্ত্রীয়ে লামডিং বনাঞ্চল দখল করে লৈছে নগাঁও বরপেটার পর আনিছিল মানুষ নজরুল নামৰ এজন লোকে আনিছিল মানুষখিনি নজরুলের লগত জড়িতকো নজরুলক ধরব নজরুলের সঙ্গে জড়িত সকলো জেলে যাব মইতো কাকো জোয়াই পাতি থাকা নাই লামডিং নজরুলের লগত জড়িত সকলো জেলে যাব এনে ধরনের মুখ্যমন্ত্রীগুলো ভাষ্য প্রদান করে সাংবাদিকর আগত আর আজি যেহেতু লামডিং বনাঞ্চলত প্রশাসনে উচ্ছেদ আরম্ভ করেছে পুয়ার ভাগরে আর এই উচ্ছেদ অভিযানের ক্ষেত্রে সময়সাত দেখবলে পাওয়া গেছে কিছু এজন ব্যক্তির নাম তাত উল্লেখ করা হয়েছে আর তার কিছু সময় পিছতে মুখ্যমন্ত্রীগুলো নিজের ভাষ্য প্রদান করেছে যে নজরুলের সঙ্গে জড়িত সকল জেলে যাব লাগিব আর নজরুলে এই সকল লোকক নগাঁও বরপেটার পর আনি তাত বহুয়াইছিল গোটে লামডিং ফরেস্ট খন হাফ অফ দ্য লামডিং ফরেস্ট এনক্রোচ করে লৈছিল আমি আজি এভিকশন আরম্ভ করেছো আর শান্তিপূর্ণভাবে উচ্ছেদ সমাপ্ত হয়ে যাব যেতে আমি মানুষবিলাক সুধিল আপনার কোরপা আহিছিল বোলে আমি নগাঁওর পর আহিছিল বরপেটার পর আহিছিল ধুবরীর পর আহিছিল বোলে কিয় আহিছিল আপনার বোলে আমাক নজরুলে লৈ আহিছিল লগত আমার ডিপার্টমেন্টেরও মানুষ থাকিব নহলে তো অকলে নোৱাৰে আর 2012 চনের পর গোটেই কাঠ কাটি গছ কাটি তাতে আদা খেতি করে আসে
আর প্রত্যেক বছরে 25 crores উপর আদা খেতে তাতে হয় আর এইবর বিক্রি হয়। এভিকশন করব গেলে মানুষে কয় ভূমিহীন মানুষক কি এভিকশন করেছে। এইবার আমি এখানে FIR দিছো, ইতিমধ্যে নজরুলের উপর অ্যারেস্ট করলে আমি জড়িত আর বিভিন্ন কথা বতরা গম পাম। যাক, আজি লামডিং বনাঞ্চল শান্তিপূর্ণভাবে উচ্ছেদ অভিযান চলি আছে, কেঘরমান মাত্র বাকি আছে, প্রায় 1000 উপর মানুষ নিজে নিজে গলগৈ। আর মই ভাবো যে গরুখুটির পিছত লামডিং আমার একটা বৃহৎ সাফল্য, আমি আজি সুন্দরভাবে লামডিং করব পাৰিলো। আর তার পিছত লাহে লাহে আমার আন এভিকশন বিলাক চলি থাকিব। করোনা সংক্রমণের তৃতীয় লহর আগমনের আশঙ্কা ত্রস্ত বিশ্ববাসী। ভারত লোকসকলের মাজত তীব্রতর করা হয়েছে সজাগতা অভিযান। বিহারের রাজধানী পাটনাত দ্বিতীয় পালি টিকাকরণের মানুষক উৎসাহিত করবলে লটারি খেলেরও আয়োজন করা হয়েছে, যত বিজেতাসক আকর্ষণীয় উপহার দিয়ার প্রস্তুতি চলছে। বিহারের রাজধানী পাটনাত 8-26 নভেম্বরের ভিতর করোনার দ্বিতীয় পালি টিকা গ্রহণ করবলৈ ইচ্ছুক যেসকল লোক আছে তেওঁলোকে বাইক আর টিভি আদির দরে পাম্পর অফার লাভর সুযোগ পাব। টিকা গ্রহণ করবলৈ আগবঢ়া লোকসকলক কেবল করবলগিয়া কাম হয়েছে এইটোয়ে যে 26 নভেম্বরের আগত পাটনার যিকোনো টিকাকরণ কেন্দ্রত টিকার দ্বিতীয় পালি ডোজ লব লাগিব। 8 নভেম্বর সে 26 নভেম্বর তক যে লোক সেকেন্ড ডোজ লেঙ্গে উন সবই লোক হমলোগোনে লকি ড্রা নিকালনে কা নির্ণয় লিয়া হ্যায় আর উসমে প্রাইজ হমলোগোনে বহুত সারে রাখা হ্যায়। করোনা ভাইরাসের বিরুদ্ধে বাঁচি থাকিবর বাবে চলোয়া টিকাকরণ অভিযানত পাটনা দেশের টপ 10 শহরের মাজত এখন। কিন্তু যেতিয়া কথা করোনার দ্বিতীয় পালি টিকা গ্রহণ করার ভিতর আহে তেতিয়া কিন্তু পাটনা বহু শহরের তুলনাত বহু পিছ পড়ি আছে। আর ইয়ার প্রতি লক্ষ্য রাখিয়ে পাটনা জেলা প্রশাসন আর কিউর ইন্ডিয়ার সহযোগত এই নতুন ব্যবস্থাবলী হাতত লওয়া হয়েছে। ইয়ে তো নয়া পহল হ্যায় তো ইসে আদমি তো আকর্ষিত হোগা হে, কাহে কি এসে তো জেনারেলি লোক লেতে নেই হ্যায়। খাস তৌর পর ইসকে বাদ মানা যা রাহা হ্যায় কি লোক আকর্ষিত হোগে। হালাকি বিহার মে লাগাতার টিকাকরণ অভিযান জারি হ্যায় আর কই রেকর্ড ভি বিহার মে টিকাকরণ মে বানায় হ্যায়। টিকার দ্বিতীয় পালি গ্রহণ করা আর ইয়ার লগতে লটারিত নাম সন্নিবিষ্ট করাটো একেবারেই সহজ। ইয়ার বাবে প্রথমতে আপনার মোবাইলত কোউইন অথবা আরোগ্য সেতু অ্যাপটো ডাউনলোড করিব লাগিব। ইয়ার জড়িয়তে 26 নভেম্বরের ভিতর আপনার নাম দ্বিতীয় পালি টিকার বাবে অন্তর্ভুক্ত করিব লাগিব। লটারিত আপনার নামটো অন্তর্ভুক্ত করিবর বাবে বেলেগ একো করিব নালাগে। রাজধানী পাটনার যিকোনো ভ্যাকসিনেশন কেন্দ্রত গৈ আপনার নাম, আপনি কোর বাসিন্দা আর মোবাইল নাম্বার রেজিস্টার করলেই হল। যার পিছত 28 নভেম্বর 2021 লটারি খেলার জড়িয়তে জেলা প্রশাসনে বিজেতাসকলের নাম অন্তর্ভুক্ত করিব আর তেওঁলোকৰ নামসমূহ ঘোষণাও করিব। এতিয়ালৈকেতো এই ব্যবস্থা অতিশয় প্রশংসনীয়। আশা করিব পাৰি রাজধানী পাটনাত ইয়াৰ সুদূর প্রসারী প্রভাব পড়া দেখিবলৈ পোৱা যাব। পাটনার পৰা শৈলেন্দ্রৰ সহযোগত ব্যুরো রিপোর্ট, News18 নেটওয়ার্ক। বাতৰিৰ পৰা বিদায় লৈছো, নমস্কাৰ।